বেচিৰি এজনী আকৌ মিছাতে কি হল বুলি ভাবি টেনশ্যন লৈ থাকিব। কাৰ কি হল আকৌ তাইৰ টেনশ্যন ল'বলৈ? এইটো বেলেগ এটা কথা দিয়া, তুমি শুনিব নালাগে। বাৰু কোৱাচোন, কি ক'ব বিচাৰিছিলা তুমি? মই মানে মনে মনে প্লেন এটা বনাইছোঁ। যদি কি হোৱাৰ প্লেনটো? নহয় অ, সেইটো প্লেন বাদ দিলোঁ। বৰ ঠাণ্ডা পৰিছে দেই, হেৰা ক'ত গ'লা হে? অ, আপুনি আহিলে। এই সন্ধিয়াতে ভিতৰখনত সোমাই কি কৰি আছা? ওৱাই, সন্ধ্যা মই ঘৰত নাথাকি ক'ত গাঁও ফুৰিবলৈ যাম? আমাৰ অমৰাৱতীৰ ভিতৰত গপচ গপচ মানে দিয়াৰ ঘৈণীয়েকৰ নিচিনা বোৱাৰী আৰু কোন কোন আছে কওকচোন? গপচ বোৱাৰী? অ বাপৰে, এনেকুৱা মানুহ মই সঁচাকৈ দেখা নাই। ঐ, কি হলো, বাহিৰত কোনে কি কৰিছে? হে বাইদেউ, কুঠাৰ দিয়াই খৰি। সিদিনা কোন দেখোন আপুনি থাকোঁতে মোৰ হাত ভাঙি দিলে। একো নহয়, মই আছো নহয়, আজি একো কৰিব নোৱাৰে। হে মা, কি হল, কি লেকচাৰ মাৰি আছে? এইসব মানুষের কারণে অমরাবতীতে আহিব মন নোযোৱা হৈছে। কার কারণে? মোর কারণে? মই আকো কি করিলো? না না, তোমার কথা কোৱা নাই, সেই দিয়াই মাইকীটোৰ কথা কৈছো। হেত, মাইকী বুলি কব নাপায় নহয়। ঠিকে কৈছে, মাইকী নহয় মতা, একদম মতা দাঙি। সিদিনা যে মোৰ হাতত ধৰিছে নহয়, একদম হাত ভাঙি যোৱাৰ মতন লাগিছে। কিয়? তার মানে তোমাৰ লগত এখনটা লাগিলেই মানে? একদম ফটুৱা মানুষ, মই হেনো কাম কৰিব নাজানো, তাইৰ লগত বোলে পাত্তাই নাপাওঁ। তাই যে কেতিয়াবা দিয়াইকো মাৰিব চাব। এইখন মানে পুৰা ভাওনা হৈছে, যুদ্ধ লাগি আছে। সেইদিনা মোকো লগ পাওঁতে মোকো ধৰিছিলেই নহয়। আমি চবেই মিলি তাইক আচলতে ইয়াৰ পৰা বাহিৰ কৰি দিব লাগে, মফিকো মাৰিছেতো। ধেত, নাপায় নহয়। এই যে দিদি, বৌদি ক'ত? ভিতৰতে আছে। আচ্ছা সৰস্বতী, মই এবাৰ আমাৰ অসুৰ ভাবিকে দেখা কৰি আহোঁ, ৰবা। বাৰু ভাল কৰি, কিছু এটা কৰতে হবে। বডি, বডি বৰমা, ও বৰমা, বৰমা, অ বৌ কেনে? ভালনে? মোৰ ভাল। চেণ্ডেল খুলি আহিছোঁ, বহুনে? ঠিক আছে, আহা আহা, বহা। আচলতে আপোনাৰ সৈতে চিনাকি হোৱা নাই যে, সেইকাৰণে আহিলোঁ। ভালেই কৰিলা, পিছে এতিয়া চাহ তাহ খোৱাৰ কথা নক'বা। নাই নাই, নালাগে, মই ঘৰত খাই আহিছোঁ। চিনাকি হৈছোঁ কাৰণেই কৈছোঁ দেই। পিছে মোৰ নাম লভিতা শইকীয়া, এতিয়া শইকীয়া বৰা হ'লোঁ, ঘৰ ভেৰভেৰিত, ঘৰত দেউতা আৰু মই। থাকোঁতে ভনী এজনী আছিল, কিন্তু তাই আগতে এজনৰ লগত বাট ল'লে। এই হাঁহিবলৈ কি হ'ল, মই কি বহুৱা নাচি আছো নেকি? নাই নাই, আপুনি যেনেকৈহে কথাবিলাক কৈছে একদম মজা লাগিছে। অ মই তেনেকুৱাই, চিধা চিধি থাকিলে মই খুব ভাল, তেৰা পেকা কৰিলে মোলৈ জমেও ভয় কৰে। ভাল ভাল, কি ভাল ভাল কৰি আছা? আচ্ছা তোমাৰ নাম ধাম কোৱা। অ মোৰ নাম কস্তুৰী, ঘৰ গুৱাহাটীত, এইখন মামাৰ ঘৰ। ফুকনদাৰ লগত মোৰ খুব ভাল, একেবাৰে ভাত ঘৰ আৰু। গুৱাহাটীয়া ছোৱালী, ইয়ালৈ খুব অহা যোৱা বেছি চাগে? অ মামাৰ ঘৰলৈ আহি থাকোঁ যে। বুজিলোঁ, কিন্তু মই জনা মতে ওচৰ চুবুৰীয়াৰ লগত ভালে থাকিব লাগিলে জেওৰা জপনা দি থ'ব লাগে, বেছি পাতত দিয়া পিঠা হ'ব নালাগে। নাই নাই, ইমানো নহয় বাৰু। আচ্ছা এইবিলাক বাদ দিয়ক, আপোনালোকৰ প্ৰেমৰ কথা কওকচোন, কেনেকৈ লগ পালেহে দিয়াই দাক? আমাৰ জনক শুনিবা, একেবাৰে শুনিলে পাগলা হৈ যাবা, চাহ খাই যাব লাগিব কিন্তু। সৰস্বতী আহা, চাহ কাপ খাই লোৱাহি। অ বাইদেউজনী আকৌ কলৈ গ'ল? মানে মোক চাহ কাপ বনাব দি তেওঁ নাই,
সৰস্বতী, আমি যে দিয়াৰ কন্যাজনীৰ কথা পাতিছিলোঁ, মোৰ কিন্তু তাইলৈ তামাম ভয় লাগে। সেইদিনা যে মফিক কি মাৰিছিল, একদম দস্যু আছে। সিদিনা যে মোৰ হাতখনত ধৰিছে, একদম ভাঙি যোৱাৰ মতন লাগিছে। মোৰ যে দিয়াইটোলেহে বেয়া লাগে। কিয়? তাই বা কিয় বেয়া লাগে? নহয় মানে বাইদেউ, মানে যিজনীহে কইনা মফিক দিয়াৰ দৰে যদি দিয়াইকো দাঙি নি দলি মাৰি দিয়ে, তাৰ বাৰু মান সন্মানটো ক'ত থাকিব? হ'ব, তই তোৰ নিজৰ চিন্তা কৰ, কেতিয়াবা তোকো দলি মাৰি দিব চাবি। নহয় বাইদেউ, ৰ'ব ৰ'ব, অ' সৰস্বতী, আমি কিন্তু কেতিয়াবা কাজিয়া কৰিব লগা হ'লে বাইদেউ আৰু তুমি আগত থাকিবা, মানে মজবুত আছাতো। বৌদি, আপোনালোকে কিন্তু সিহঁতক ইয়াত থাকিবলৈ দিয়াটো ঠিক হোৱা নাই। ৰ, মইহে তাইক চিজিল লগাব পাৰিম, আৰু এইটো গতি হ'লে এনেও এখন ঘৰ পৰা ওলাব লাগিব। ঐ, তহঁত দুইজনী ইয়াতে লেকচাৰ জাৰি থাকিবিনে? যা আকৌ কামখিনি কৰি আজৰি হগৈ। গৈছোঁ বাইদেউ। অ' সৰস্বতী, তুমি এতিয়ালৈকে চাহ কাপ খোৱাই নাই, চাহ ঠাণ্ডা হৈ যাব। সৰস্বতী, চাহ কাপ লোৱা। মোৰ কথা এটা মনলৈ আহিছে। কি কথা? এই মাঘৰ বিহুত যে ক্লাবত খেল ধেমালিবোৰ হয়, বোৱাৰী কাবাডী খেলত যদি তেওঁ আমাৰ দলত থাকে, আমি কিন্তু জিকিমেই। তাইক ক'ত সুবিধাটো ল'লে গৈছো? বাইদেউ আমাৰ কথাবোৰ নুবুজে। ব'লা আমি কাম কৰি কৰি আলোচনা কৰিম। বডি বহক। ৰাস্তাত আহোঁতে যাওঁতে প্ৰেম একেবাৰে পকী তুলতুলীয়া হৈ গ'ল। অহ, তাৰমানে তুলতুলীয়া প্ৰেম, অহ তুলতুলীয়া প্ৰেম। পিছৰখিনি কোৱা। এই তাৰ পাছত প্ৰথমতে মোক মাতিবলৈ সাহসে কৰা নাছিল। কিয়? বৰ ডেম গেৰত থাকো নহয়। অঁ, মই আখৰালৈ অকলে অহা যোৱা কৰোঁতে অসম হল লাভৰ পৰা লোভি হোৱা নাই জানো, সেইকাৰণে মই তোমাক লোভি বুলি মাতো। আপুনি মানুহটো বৰ তেলিয়া দেই। আহা, আখৰালৈহে যাবা, মোৰ লগতে যাব পাৰিবা, উঠা। তুমি কিন্তু বাহুখন থাকি অসুৰৰ ভাওটো খুব ধুনীয়া গোৱা দেই। হয় নেকি? অঁ, সেইটো কথা সবেই কয়। কি হ'ল, দুখ পালে নেকি? একেবাৰে মাইকী মানুহৰ কলিজালৈ জীয়াই আছে দে, ভাল লাগি গৈছো। হেৰি নহয়, আখৰালৈহে যাবা ন? অঁ, মোৰ লগতে যাব পাৰিবা। ব'লক তেতিয়াহ'লে, উঠা উঠা। ৰাখত আহোঁতে যাওঁতে সিটো মোৰ পাছ নেৰাই হ'ল। মোৰ শেষ নোহোৱালৈ সি মোলৈ ৰখিয়ে থাকে। তাৰ পাছত কি কৰিবা আৰু, অভ্যাস। অভ্যাসটো কিন্তু একেবাৰে ভাল নহয়। বাদ দিয়াহে, তাৰ পাছৰখিনি শুনা। কোৱা। এদিন আখৰালৈ মই অকলে অহা যোৱা কৰিছিলো, হঠাৎ বাইকখন ৰখাই দিলে নহয় দিয়াই। অঁ, নিজান ঠাই, মই নোৱাৰো। জান মই কি হ'ল ইমানকৈ যে হাঁহিছা? এই বৰমা নক'ব ৰ'ব, এওঁলোকৰ লাভ ষ্টৰী শুনি আছিলো। অ' মা, আমাৰ ডাঙৰ হিষ্ট্ৰীটো আকৌ। বাহ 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 অমৰাৱতী বাহ, এ বাহ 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 অমৰাৱতী বাহ, বাহ বাহ
বাহ অমরাবতী বাহ এ বাহ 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 অমরাবতী বাহ ও নিজান ঠাই কি হল আরে হল কি আরে কি হল একো নকলে যে মই মনৰ পৰা এটা বস্তু ডিলিট কৰিব নোৱাৰা হলো কি তোমাৰ মৰম লগা মুখখন মোৰ মৰম লগা মুখখন হে তুমি মোক গালি দিলেও দিয়া মারপিট করলেও করা যি করা ও জান মই নোৱাৰো জান মই তুই কান্দে নেকি কি মাইকি টাইপ কারবার হে মই তোমাক ভাল পাই পেলালো হবলা তুমি যে এনেকে অসুর নাচা বস্তু মনলে আহিলে বুকুখন কিবা হেঁচা মাৰি ধৰে মানে এতিয়া এনেকে মই খাটাং কৰি পেলালো দেউতাৰ কথা ভাবিয়ে একেবাৰে দুখ লাগি কান্দিয়ে পেলালো হেৰি তুমি দেখোন বহুত আগুৱাই গলা না মই এবাৰ কৈছো যেতিয়া যোৱাটো খাটাং আৰু হৌকা বিচা নকৰো নহয় মানে হেৰি মানে এইবোৰ যা যোগাৰ কৰোঁতে অলপ সময় লাগিব নহয় মই ভাবিছিলো এতিয়া এনেকেই অ' প্ৰেম খেলি খেলি মানে লেং মাৰি দিব এই নাই নাই মই তেনেকেও ভবা নাই নামঘৰৰ পৰা যাম বুলি কৈছো যে খাটাং নহ'লে কিন্তু মই নামঘৰতে কান্দি কান্দি জেং কৰি দিম ৰবাচোন ৰবা বেলেগ মানুহে দেখিলে ইমানকৈ হাঁহিছা এই বৰবা নকব ৰব এওঁলোকৰ লাভ ষ্টৰী শুনি আছিলো অ মা আমাৰ ডাঙৰ হিষ্ট্ৰীটো আকৌ এই কিন্তু মোৰ লগত বেলেগ মিলিছে আজি তামাম পাছে কস্তুৰী বৌৰাক কেনেকুৱা লাগিছে এ মজা এইবাৰহে দিয়াইছে যেন লাগিব জানো আৰু ঈশ্বৰেহে জানে এ মা মই আছো নহয় টেনচন নল'ব চব ঠিক কৰি দিম কাপোৰ মেলিবলৈ গৈ বাৰীখনত পৰি থকা দেখিলো সেই মানুহঘৰৰ পৰা লৈ আহিলো আকৌ এইডাল তুমি কেনেকে আনিলা বাহ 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 অমৰাৱতী বাহ এ বাহ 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 অমৰাৱতী বাহ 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 অমৰাৱতী বাহ এ বাহ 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 অমৰাৱতী বাহ
বাপ রে, এয়া কি রূপ! খড়িখিনি দেখি মনটো একেবারে লক লকাই গল। এইখন ঘরের মানুষে এইবোৰ দেখাই নাপায় হবলা। মানে সকলে গেছতে বনায়, খড়ি আকো কেলে? ঠান্ডা দিনত এতিয়া এইবোৰে ৰাতিপুৱা আৰু গধূলি জুই পুৱাম, চাহটাও জুইতে বনাম, আলু বেঙেনা পুৰিম, গেছৰ খৰচো কমিব। হলেও এনেকে খৰি মতা মানুহে ভালে। সেইবোৰ মোক লৈ নচলে, মই হলো ঘৰত নিজে কাম বন কৰি ফুৰা ছোৱালী। তাতে আকৌ দেউতা বেমাৰী মানুহ, ভকত মানুহ, নাম গুণ গাই ঘূৰি ফুৰে, মই নকৰি কোনে কৰিব? অ বৌ, অ ৰবাচোন ৰবা ৰবা, এইডাল তুমি পালা ক'ত আৰু আনিলা কেনেকৈ? এ কাপোৰ মেলিবলৈ গৈ বাৰীখনত পৰি থকা দেখিলোঁ, সেই মানুহঘৰৰ পৰা লৈ আহিলোঁ আকৌ। এইডাল তুমি কেনেকৈ আনিলা? ওৱাই, এইডাল মই কান্ধত উঠাই আনিলোঁ। কান্ধত উঠাই আনিলা? অ, কি হ'ল তাতে? নাই নাই, ভালা। নাই ও কলিজা, তুমি এইবোৰ কলিজা চেলালে নহব, বলক খৰি ফালক গৈ যাওক। মতা মানুহ এটা হৈ ফটফটিত ঘূৰি থাকিলে নহব, লওক। তুমিনো এইবোৰ কাম কিয় কৰিব লাগে? বৌয়ে ঠিক কথাই কৈছে, দিয়াই লাগা। অই, এইবোৰ কাম কৰা সৰুৰ পৰা অভ্যাস নাই যে। আইঐ, আহক, হেই আহক আকৌ। কাম এটা কৰিবলৈ ভয় কৰে, লাগক। হে লাগকচোন ফালক এইডাল। উঠক, এনেকে নহয় এনেকে ফালক। বাহ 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 অমরাবতী বাহ।